নমস্কাৰ এই মুহূৰ্তত এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো কা আন্দোলনৰ পাঁচ কিশোৰৰ বাবে মৃত্যুৰ বাবে জগৰীয়া অখিল গগৈ টায়াৰ জ্বলোৱাৰ বাবে ৰাইজে মনত ৰাখিব অখিল গগৈক মাজুলীত এই বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হৰপানন্দ সোণোৱালৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত আছিল মন্ত্ৰীগৰাকী আৰু তাতে এই মন্তব্য কৰিছে মন্ত্ৰীগৰাকী আমি জনাই আছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ কা আন্দোলনৰ পাঁচ কিশোৰৰ মৃত্যুৰ বাবে জগৰীয়া অখিল গগৈ টায়াৰ জ্বলোৱাৰ বাবে ৰাইজে মনত ৰাখিব অখিল গগৈক মাজুলীত এই মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমি জনাই আছো এই মুহূৰ্তত মাজুলীত এক বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি জনাই আছো এই মুহূৰ্তত এক বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ জনাইছে যে কা আন্দোলনৰ পাঁচ কিশোৰৰ বাবে মৃত্যুৰ বাবে জগৰীয়া অখিল গগৈ টায়াৰ জ্বলোৱাৰ বাবে ৰাইজে মনত ৰাখিব অখিল গগৈক মাজুলীত মঙলবাৰে সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যি মনোনয়ন দাখিল কৰিছিল আৰু তাত উপস্থিত আছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মাজুলীত যে বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰীগৰাকী আমি জনাই আছো যিহেতু সকলোৱে জানে বৰ্তমানেও অখিল গগৈ কাৰাৰুদ্ধ অৱস্থাত আছে তেওঁ অনাগত বিধানসভা নিৰ্বাচনত শিৱসাগৰ আৰু মৰিয়নি দুটাকৈ সমষ্টিৰ হৈ তেওঁ কাৰাগাৰৰ পৰাই কাৰাৰুদ্ধ অৱস্থাৰ পৰাই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তাৰ মাজতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এটা মন্তব্য কৰিছে তেওঁ মুখ্যমন্ত্ৰীৰ যি মনোনয়ন দাখিল সেই সময়ত তেওঁ মাজুলীত উপস্থিত আছিল বুধবাৰৰ মঙলবাৰৰ দিনটোত আৰু সেই মঙলবাৰে মাজুলীত তেওঁ এটা গুৰুত্বপূৰ্ণ এটা মন্তব্য কৰিছে যে কৈছে কা আন্দোলনৰ পাঁচ কিশোৰৰ মৃত্যুৰ বাবে জগৰীয়া অখিল গগৈ টায়াৰ জ্বলোৱাৰ বাবে ৰাইজে মনত ৰাখিব অখিল গগৈ কিনো মন্তব্য কৰিছিলে এবাৰ মন্তব্যটো শুনাব বিচাৰিছো মাজুলীৰ পৰা অসম বিধালৈ বিধানসভা নিৰ্বাচিত হ'ব মাজুলীক তেখেতে নতুন প্ৰাণ দিলে তেখেতে জীৱন দিলে মাজুলীলৈ বিকাশৰ গংগা নমাই আনিলে সোণোৱাল ডাঙৰীয়া কৃতজ্ঞ মাজুলীবাসীয়ে নিশ্চিতভাৱে অভিলেখ সংখ্যক ভোটত বিজয়ী কৰিব হ'ব হ'ব মানুহে অখিল গগৈৰ কথা মনত পেলাব টায়াৰ জ্বলোৱা কিবা জ্বলোৱাৰ কথা মনত পেলাব আৰু যি পাঁচজন শ্বহীদৰ মৃত্যু হ'ল তাৰ একমাত্ৰ দায়ী হ'ল অখিল গগৈ ভোটেৰে মাজুলীৰ পৰা অসম বিধানসভা নিৰ্বাচিত হ'ব মাজুলীক তেখেতে নতুন প্ৰাণ দিলে তেখেতে জীৱন দিলে মাজুলীলৈ বিকাশৰ গংগা নমাই আনিলে সোণোৱাল ডাঙৰীয়া কৃতজ্ঞ মাজুলীবাসীয়ে নিশ্চিতভাৱে অভিলেখ সংখ্যক ভোটত বিজয়ী কৰিব হ'ব হ'ব মানুহে অখিল গগৈৰ কথা মনত পেলাব টায়াৰ জ্বলোৱা কিবা জ্বলোৱাৰ কথা মনত পেলাব আৰু এই বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলোৱে জানে যে 2019 চনৰ যি কা আন্দোলনৰ সময়ছোৱাতে গ্ৰেপ্তাৰ হৈছিল অখিল গগৈ ন্যায় আদালতে তেওঁক গ্ৰেপ্তাৰ কৰিছিল তাৰ পাছত কেইবাজোৰা তেওঁৰ যি জামিন আবেদন তেওঁ কেইবাবাৰো জামিন আবেদন কৰিছিল জামিন আবেদন তেওঁৰ উচ্চতম ন্যায়ালয়ৰ পৰ্যায় পাইছিলগৈ কিন্তু উচ্চতম ন্যায়ালয়তো তেওঁ জামিন আবেদন খাৰিজ হৈছিল আৰু তাৰ পাছত বিভিন্ন সময়ত তেওঁক লৈ তেওঁক মুক্তি দিয়াৰ নামত প্ৰতিবাদ চলি আহিছে হয়তো অসমজুৰি আৰু কাৰ নামত যি কা আন্দোলনৰ সময়ত যি পাঁচগৰাকী শ্বহীদ হৈছিল গুৱাহাটী মহানগৰীত আৰু সেই পাঁচজন শ্বহীদৰ মৃত্যুৰ বাবে বা পাঁচ কিশোৰৰ মৃত্যুৰ বাবে জগৰীয়া অখিল গগৈ বুলি মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সকলোৱে জানে যে মঙলবাৰে বিধানসভা সমষ্টিৰ মাজুলী যি 99 নং বিধানসভা সমষ্টিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিবৰ বাবে মনোনয়ন দাখিল কৰিছিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু তাতেই মন্ত্ৰীগৰাকী উপস্থিত আছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সংগ দিছিল আৰু তাতেই তেওঁ এই মন্তব্য কৰিছিল সকলোৱে জানে যে দুটাকৈ সমষ্টিৰ পৰা এফালে ৰাইজৰ দলৰ হৈ প্ৰতিনিধিত্ব কৰিব বা ৰাইজৰ দলৰ হৈ নিৰ্বাচনত নামিব অখিল গগৈ আৰু যিগৰাকী বৰ্তমানেও কাৰাৰুদ্ধ অৱস্থাত আছে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ অধীক্ষকৰ কক্ষত তেওঁ
ভার্চুয়ালি যে মনোনয়নপত্র দাখিল কৰিছে আৰু দাখিলৰ সময়তো সমগ্র গুৱাহাটী মেডিকেল কলেজ হস্পিটালৰ চৌহদত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল তেওঁ বহু সমৰ্থকে তেওঁ বহু সমৰ্থক তাত উপস্থিত আছিল আৰু তেওঁলোকে অখিল গগৈ জিন্দাবাদ ধ্বনি দিছিল অখিল গগৈ পত্ৰ প্ৰেৰণ কৰিছিল জনসাধাৰণক উদ্দেশ্যি আৰু অখিল গগৈয়ে মন্তব্য কৰিছিল বহু মন্তব্য কৰিছিল আৰু তাৰ পাছত যেতিয়া মঙলবাৰৰ দিনটোত আছিল আগন্তুক বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ অন্তিমটো মনোনয়ন দাখিলৰ দিন আৰু সেই দিনটোত মনোনয়ন দাখিল কৰিছিল ৰাজ্যৰ বৰ্তমানৰ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আগন্তুক বিধানসভা নিৰ্বাচনত যে 99 নং সমষ্টিৰ মাজুলীৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব মাজুলীৰ সমষ্টিৰ হৈ যিহেতু পূৰ্বেও তেওঁ মাজুলীৰ সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছিল আৰু তাৰ পৰা জয়ী হৈ আহিছিল আৰু ঢুলে ডগৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মনোনয়ন পত্ৰ দাখিলৰ বাবে মঙলবাৰৰ দিনটোত তেওঁ উপস্থিত হৈছিল মাজুলীত লগতে তেওঁ সংগ দিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাতে মন্ত্ৰীগৰাকীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে কা আন্দোলনত 5 কিশোৰৰ মৃত্যুৰ বাবে অখিল গগৈ জগৰীয়া এই মন্তব্য কৰিছে আৰু তাত তেওঁ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্যও কৰিছিল কৈছিল অসমীয়াৰ বৰঘৰত মিয়া মিউজিয়াম হ'বলৈ নিদিওঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদোৱাত আমি মোগলৰ সভ্যতা সংস্কৃতিৰ বিকাশ হ'বলৈ দিব নিদিওঁ বা দিব নোৱাৰোঁ বা গুৰু দুজনাৰ পবিত্ৰ ভূমি এই অসমৰ জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ বাবে আজিৰ পৰা 5 বছৰ আগতে আমি যি পদ লৈছিলোঁ আৰু আজিৰ তাৰিখতো অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতে বিজেপিৰ মিত্ৰজোঁট চৰকাৰখনে কাম কৰিবলৈ সক্ষম হৈছে বুলি হৈছিল বুলি তেওঁ মন্তব্য কৰিছে তাৰ মাজতে যিহেতু তেওঁ এটা বিস্ফোৰক মন্তব্য কৰিছে তাত কৈছে 2019 চনৰ যি কা আন্দোলন ভয়াৱহ কা আন্দোলনত 5 জন শ্বহীদ হৈছিল কিশোৰ আৰু সেই কিশোৰৰ মৃত্যুৰ বাবে কিন্তু জগৰীয়া অখিল গগৈ বুলি তেওঁ মন্তব্য কৰিছে আৰু লগতে টায়াৰ জ্বলোৱাৰ বাবে ৰাইজে মনত ৰাখিব অখিল গগৈক বুলি তেওঁ বিস্ফোৰক মন্তব্য কৰিছে আমি পুনৰ এবাৰ মন্তব্যটো শুনাব বিচাৰিছোঁ মাজুলীৰ পৰা অসম বিধালৈ বিধানসভা নিৰ্বাচিত হ'ব মাজুলীক তেখেতে নতুন প্ৰাণ দিলে তেখেতে জীৱন দিলে মাজুলীলৈ বিকাশৰ গংগা নমাই আনিলে সোণোৱাল ডাঙৰীয়া কৃতজ্ঞ মাজুলীবাসীয়ে নিশ্চিতভাৱে অভিলেখ সংখ্যক ভোটত বিজয়ী কৰিব হ'ব হ'ব মানুহে অখিল গগৈৰ কথা মনত পেলাব টায়াৰ জ্বলোৱা কিবা জ্বলোৱা কথা মনত পেলাব আৰু যি 5 জন শ্বহীদৰ মৃত্যু হ'ল তাৰ একমাত্ৰ দায়ী হ'ল অখিল গগৈ ভোটাৰে মাজুলীৰ পৰা অসম বিধালৈ